হেই গাইজ, যদিহে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। পুনৰ বিপদত পৰিছে অসমত জনপ্ৰিয় অভিনেতা নয় নিলিম। কিয় বিপদত পৰিব লগা হ'ল জনপ্ৰিয় অভিনেতাজন সবিশেষ জানিব পাৰিব আজি এই ভিডিঅ'টো মাধ্যমেৰে। গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব বুলি আশা কৰিলোঁ। পুনৰ বিপদত পৰিছে অসমত জনপ্ৰিয় অভিনেতা নয় নিলিম। এবাৰ পুলিচৰ কাষ চাপিবলৈ বাধ্য হ'ল অভিনেতাজন। জনপ্ৰিয় অভিনেতা নয় নিলিমৰ ফেচবুক পেজখন কোনোবাই দুৰ্বৃত্তই হেক কৰিলে। সেইবাবে নয় নিলিমে পুলিচ কেছ দিবলৈ বাধ্য হ'ল অৱশেষত। তেওঁ তাৰ ওপৰত এটা ভিডিঅ' শ্বেয়াৰ কৰিছে ছ'চিয়েল মিডিয়াৰ জৰিয়তে। কি কৈছে শুনি লওঁ আহকচোন সৰু ভিডিঅ' ক্লিপ এটা। অৰবিন্দ, আত্মীয় স্বজন, বন্ধুমোহন, আটাইলৈ পোনপ্ৰথমে মোৰ মৰম আৰু আন্তৰিকতাৰ লগতে আপোনালোকৰ শ্ৰীচৰণত সেৱা জনাইছোঁ। বিগত 14 বছৰে আপোনালোকৰ লগত প্ৰত্যক্ষভাৱেই হওক পৰোক্ষভাৱেই হওক সদায় যোগাযোগত আছিলোঁ। আপোনালোকৰ ভাল লগা, আপোনালোকৰ বেয়া লগা, আপোনালোকৰ খং আৰু আপোনালোকৰ অভিমান আটাইবিলাক কথা আন্তৰিকতাই গ্ৰহণ কৰিছিলোঁ। যোৱাকালি কোনোবা দুৰ্বৃত্তই নয়ন নীলিম যিখন ব্লু টিক মাৰ্ক পেজখন হেক কৰিলে, সেই গতিকে আপোনালোকক জনালোঁ। বিগত 2 মাহ ছ'চিয়েল মিডিয়াৰ পৰা মই বিৰত হৈ আছিলোঁ নতুন ছবিৰ কামৰ পৰিকল্পনাত, সেইটোকে। সেয়েহে আপোনালোকো সাৱধান হওক, আৰু আজিকালি ডিজিটেল যুগ, ছ'চিয়েল মিডিয়াৰ যুগ, গতিকে এনেকুৱা ধৰণৰ যাতে দুৰ্বৃত্তৰ পৰা আপোনালোকে নিজকে সদায় বচাবলৈ চেষ্টা কৰক। আৰু যেতিয়াই আপোনালোকৰ কোনোবা অচিনাকি ফোন কল হওক বা কিবা অচিনাকি লিংক হওক, ততাতৈয়াকৈ আপোনালোকে আপোনালোকৰ জনা কোনো মানুহৰ লগত কথা পাতক আৰু কাষৰ পুলিচ ষ্টেচনলৈ গৈ আপোনালোকে কমপ্লেইন কৰক। ইতিমধ্যে মই ক্ৰাইম ব্ৰাঞ্চত এটা গোচৰ ৰুজু কৰিছোঁ, তেখেতসকলে সময় লৈছে আৰু আশা কৰিছোঁ যাতে আপোনালোকৰ লগত সেই আমাৰ আন্তৰিকতা, সেই মৰম, সেই অভিমান, সেই খংবিলাক আকৌ যেন প্ৰত্যক্ষভাৱে হওক বা পৰোক্ষভাৱে হওক আমি যাতে যোগাযোগত থাকিব পাৰোঁ। কুশলে থাকক। মদম খালি দিন তোমাৰ দেহত।